হেল্ল' গাইজ, আশা কৰোঁ আপোনালোকে ভালে আছে। তো মই আজি লৈ আহিছোঁ আৰু এখন ভিডিঅ'। তাত মই আৰু এখন প্ৰেক্টিকেল দেখাব বিচাৰিছোঁ। আজিৰ যোনটো প্ৰেক্টিকেল, এইটো প্ৰেক্টিকেলটো আমি এপাৰ্টাছৰ সহায়ত কৰিব লাগে। এই প্ৰেক্টিকেলটোৰ নাম হ'ল স্পান অফ এটেনশ্যন। এই স্পান অফ এটেনশ্যনটো কৰিবৰ কাৰণে আমাক এটা এপাৰ্টাছ লাগে। এই প্ৰেক্টিকেল কৰিবৰ কাৰণে আমাক এপাৰ্টাছত কিছুমান বস্তু লাগে। এই বস্তুবোৰ মই দেখুৱাই আছোঁ আপোনালোকক। এই স্পান অফ এটেনশ্যন প্ৰেক্টিকেলটো কৰিবৰ কাৰণে আমাক এইটো চাইজৰ 10টা কাৰ্ড কাটি ল'ব লাগে। এইটো কাৰ্ডৰ চাইজকেইটা আপোনালোকে নিজৰ এপাৰ্টাছৰ মেজাৰমেণ্ট লৈ বনাব পাৰে। মই নিজৰ এপাৰ্টাছৰ মেজাৰমেণ্ট লৈ বনাইছোঁ। তো প্ৰথম কাৰ্ড যোনটো হয় তাত 3টা ডট দিব, ছেকেণ্ডটোত 4টা ডট দিব। পিছফালে আপোনালোকে লিখি দিব যাতে আপোনালোকে পাহৰি নাযায়। চাওক, মই লিখি ৰাখিছোঁ কাৰ্ড নম্বৰ 2। তাৰপিছত থাৰ্ড নম্বৰ কাৰ্ডটোত 5টা, তাৰপিছত 6টা, তাৰপিছত 7টা, তাৰপিছত 8টা, তাৰপিছত 9টা, তাৰপিছত 10টা, তাৰপিছত 11টা আৰু তাৰপিছত 12টা। মনত ৰাখিব 10টা কাৰ্ড হয় আৰু তিনি নম্বৰ ডটৰ পৰা ষ্টাৰ্ট হয়। তো লাষ্টৰ কাৰ্ডটোত আমাৰ 12টা ডট থাকিবই। 12টা ডট হ'লেহে এইটো শুদ্ধ হ'ব। তাৰপিছত মই আপোনালোকক এপাৰ্টাছৰ দেখাই আছোঁ। তো এইটো হ'ল আমাৰ এপাৰ্টাছ, আপোনালোকে চাব পাৰিছে। এপাৰ্টাছটোৰ বেক চাইডে মই দেখুৱাই আছোঁ আপোনালোকক। এই বেক চাইডটোত আগতে আমি ইয়াৰ এইটো যোনটো দৰ্জা আছে ইয়াক আমি ফলিং ডৰ বুলি কওঁ। দৰ্জাটো উঠাব লাগে, তাৰপিছতে আমি ইয়াত কাৰ্ড হোল্ড কৰিব লাগে। তো মই এইটো কাৰণে কৈছিলোঁ যে আমি মেজাৰমেণ্ট হিচাপে কাৰ্ড কাটিব লাগে। চাওক, ইয়াত কাৰ্ড সোমাবৰ কাৰণে স্পেচিফিক জেগা দিয়া আছে। সেইটো কাৰণে আমি মেজাৰমেণ্ট লৈহে কাৰ্ড বনাব লাগে। তাৰপিছত দৰ্জাটো ওপৰত উঠাই তাত লক কৰি দিব লাগে। তাৰপিছত আমি আমাৰ ছাবজেক্টক বহাই এইটো প্ৰেক্টিকেল কৰিব লাগে। ফলিং ডৰটো খোলাৰ পিছত এই ডটছ কিমানকেইটা আহিল ছাবজেক্টজনে তাক ক'ব কিমান ডটছ তেওঁ দেখিলে। এইটো আপোনালোকে চাব পাৰিছে। মই স্পান অফ এটেনশ্যন প্ৰেক্টিকেলটো কৰিলোঁ। প্ৰেক্টিকেল কৰাৰ পিছত এইখন মোৰ ৰাফ শ্বীট হয়। মোৰ ৰিজাল্ট এইটো ওলাল। তাৰপিছত মই আপোনাক ৱৰ্কশ্বীটখন দেখাই আছোঁ। এইটো হ'ল মোৰ স্পান অফ এটেনশ্যনৰ ফাইনেল ৱৰ্কশ্বীট। তাত মই ধুনীয়াকৈ এক্সপেৰিমেণ্ট নাম্বাৰ, স্পান অফ এটেনশ্যন, ৱৰ্কশ্বীট নাম্বাৰ লিখি লৈছোঁ, ডেট। তাৰপিছত এইটো চাওক, কাৰ্ড নম্বৰ, একচুৱেল ডটছ, এষ্টিমেট নাম্বাৰ অফ ডটছ ইন 5 ট্ৰায়েলছ, কাৰেক্ট পাৰ্চেণ্টেজ অফ এপ্ৰিহেনশ্যন। তাৰপিছত এইটো চাওক, মই চিৰিয়েল নম্বৰ 10টা কাৰ্ড ইউজ কৰিছিলোঁ। তাৰপিছত একচুৱেল ডটছ মই কোৱা নাই, ফাৰ্ষ্ট নম্বৰ কাৰ্ডত 3টা ডট দিব। এইটো ইয়াত ইম্পৰ্টেণ্ট আছে এইটোৰ। তাৰপিছত এইটো মই 5 ট্ৰায়েল কৰিছিলোঁ। তো ফাৰ্ষ্ট ট্ৰায়েলত মোৰ 3টা শুদ্ধ হ'ল। সেইটো কাৰণে মোৰ কাৰেক্ট হ'ব 5। তো মোৰ পাৰ্চেণ্টেজ ওলাইছে 100%, মানে মোৰ 100% শুদ্ধ হৈছে। তাৰপিছত 2 নম্বৰ কাৰ্ডত 4টা শুদ্ধ হ'ল, 5টা শুদ্ধ হ'ল। ইয়াতো 100%। তেনেকুৱা কৰি কৰি মোৰ 80%, 60, 40, 20% ওলাইছে। তাৰপিছত এইটো মই মেমৰ পৰা ছিগনেচাৰ কৰাই লৈছোঁ, আপোনালোকে চাব পাৰিছে। তাৰপিছত ফ্ৰী অফ এইটো আগৰ দুটা প্ৰেক্টিকেল কেইটাত এইটো উইদাউট এপাৰ্টাছ আছিলে বুলি তাত ইমান ঝামেলা নাছিলে। লেকিন এইটো এপাৰ্টাছৰ হয়, তাত বহুতো আৰু বস্তু লাগিব। তেনেকৈ আমি গ্ৰাফো বনাব লাগে। এইটো চাই লওক, গ্ৰাফ মই বনাইছোঁ। এইফালে লিখিছোঁ মই 4 স্মল স্কুৱাৰ ইকুৱেল 1 ইউনিট। ইয়াত মই 5 স্মল স্কুৱাৰ ইকুৱেল 1 ইউনিট লিখিছোঁ। তলৰ ফালে মই নাম্বাৰ অফ ডটছ লিখিছোঁ। এইফালে মই লিখিছোঁ পাৰ্চেণ্টেজ অফ কাৰেক্ট এপ্ৰিহেনশ্যন। চাই লওক, মই বনাইছোঁ। এই গ্ৰাফটো শুদ্ধ তেতিয়াই হ'ব যে আপোনাৰ ওপৰৰ পৰা তললৈকে নামিব লাগিব, তেতিয়াহে আপোনাৰ এইটো গ্ৰাফটো শুদ্ধ হ'ব। এইটো গ্ৰাফটোতো আপোনালোকে টিচাৰৰ ছিগনেচাৰ কৰাই লাগিব। চাওক, মই কৰাই লৈছোঁ। তাৰপিছত আমাক দৰকাৰ হ'ব এপাৰ্টাছটোৰ ড্ৰয়িঙৰ। যোনটো এপাৰ্টাছ তাৰ ড্ৰয়িং ধুনীয়াকৈ বনাই ল'ব। ধুনীয়াকৈ বনাই ইয়াত লিখি দিব, এইটো হ'ল কাৰ্ড হোল্ডাৰ, এইটো হ'ল কৰ্ড, এইটো হ'ল ইয়াৰ কি। তলৰ ফালে মই লিখি দিছোঁ বেক ভিউ অফ টেক্টিস্কোপ। এই এপাৰ্টাছটোৰ নাম হ'ল টেক্টিস্কোপ। আপোনালোকে ধুনীয়াকৈ বনাই ল'ব। তাৰপিছত এইটো হ'ল আমাৰ প্ৰচিজাৰখন মই ধুনীয়াকৈ লিখি লৈছোঁ। প্ৰথমে মই টাইটেল দিছোঁ। টাইটেলখনৰ নাম হ'ল স্পান অফ এটেনশ্যন। অবজেক্টিভত মই লিখিছোঁ টু ডিটাৰমাইন দ্য স্পান অফ ভিজুৱেল এপ্ৰিহেনশ্যন। তাৰপিছত এইটো উইথ প্ৰেক্টিকেল হয় বুলি ইয়াত মই হাইপথেচিছো লিখিব লগা হৈছে। হাইপথেচিছত মই লিখিছোঁ স্পান অফ ভিজুৱেল এপ্ৰিহেনশ্যন গ্ৰেজুৱেলি ডিক্ৰিজ উইথ ইনক্ৰিজ ইন দ্য নাম্বাৰ অফ ষ্টিমুলি। এপাৰ্টাছ এণ্ড মেটেৰিয়েল ইউজ। প্ৰেক্টিকেল কৰাৰ বাবে আমি কি ইউজ কৰিছোঁ। ইয়াত টেক্টিস্কোপ, ফলিং দ্য এপাৰ্টাছ, 10 কাৰ্ডছ, showing dots varying from 3 to 12 on each card, record sheet, graph paper.
তাৰপিছত ছাবজেক্টজনৰ নাম, এজ, ছেক্স, এডুকেশ্যনেল ষ্টেটাছ, প্লেচ, টাইম, ডেট এইবিলাক লিখি ল'ব। তাৰপিছত আমি লিখিম এপাৰ্টাছৰ ডিছক্ৰিপশ্যন। এইটো উইথ এপাৰ্টাছ হয়, এইটো কাৰণে ইয়াত লিখিব লগা হৈছে। তো এইটো হ'ল দ্য এপাৰ্টাছ ইজ মাউণ্টেড অন এ উডেন ফ্ৰেম উইথ দ্য ফ্ৰণ্ট কভাৰ্ড বাই এ মেটেলিক শ্বীট বিং পেইণ্টেড ব্লেক। In the middle of the metallic front there is a rectangular wooden box fitted with a glass through which material used in the experiment may be exposed. Cards of the size of the slide may be inserted in the box and may be kept tight behind the glass with the help of a wooden mechanism fitted with spring. On the backside of the apparatus is a metallic door with a bigger slide. The door is used for exposing experimental materials through the slide in the apparatus. A releaser is there to release the falling door. তাৰপিছত আমি লিখিম প্ৰচিজাৰখন হ'ল the perform the experiment. The experimenter prepared 10 cards with varying dots from 3 to 12. The dactyloscope was placed before the subject in such a way that the set of 10 cards of same size showing dots varying from 3 to 12 arranged in random order on each card as could see the card clearly. The experimenter then explained the nature of the experimenter by giving instruction as you will be shown some cards with dots in them. Please give full attention as each card will be shown to you for only half a fraction of a second. After seeing the card with the dots, you have to report the number of dots you have seen. Is it clear as to you what you have to do? Please try to concentrate. After the instruction had been given, the E put the cards at the slide and then asked the subject to be ready. In the meantime, the experimenter released the falling door and the subject reported the E, the number of the dots seen. The E exhibited the dotted cards not in a serial order, and then the experiment was stopped. When all the card has been exposed 10 times, i.e. each card has been shown for 5 times in a random order, the experimenter recorded the number of dots as reported by the subject in a worksheet and the percentage of correct apprehension of each card in 10 trials were found out. Next, the percentage of correct apprehension was shown graphically. For this purpose, 2 coordinate axes were drawn on a graph paper. X-axis represented the number of dots from 3 of 12 and Y-axis represented the percentage of correct apprehension. The percentage were plotted on the graph paper and points were joined by straight line. Figure 1. The result of the experiment are shown in worksheet number 1 showing the percentage of correct apprehension and figure 1 showing the graphical representation. তাৰপিছত আহি গ'ল আমাৰ observation and discussion. On the basis of the result of the experiment, the observation were made. It is evident from the experiment that the span of visual apprehension of the subject is quite satisfactory. The S span of visual apprehension for the first 2 cards being 100% and also 80% for next 1 card. The S span of visual apprehension for 6, 7 and 8 dots was 60%, for 9, 10 and 11 was 40% and for 12 dots was 20%. So we can accept the hypothesis. ইয়াত মই ই আৰু এছ লিখিছোঁ, আপোনালোকে বুজি পাইছে? সেইটো কাৰণে মই তলত লিখি দিছোঁ নোট ইন দিছ প্ৰেক্টিকেল ই ডিনোটছ দ্য এক্সপেৰিমেণ্টাৰ এণ্ড এছ ডিনোটছ দ্য ছাবজেক্ট। এক্সপেৰিমেণ্টাৰজন হ'ল যোনে এক্সপেৰিমেণ্টখন কৰিব আৰু ছাবজেক্ট হ'ল যোনে ৰেছপন্স দিব। ফিগাৰখন কৰাৰ পিছত প্ৰচিজাৰ লিখাৰ পিছত আমি তাক ধুনীয়াকৈ টিচাৰৰ ওচৰত ছাবমিট কৰি দিওঁ। আৰু আপোনালোকে ছাবজেক্টজনৰ পৰা ইণ্ট্ৰস্পেক্টিভ ৰিপৰ্ট লিখিবলৈ নাপাহৰিব, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়, এইটো আপোনালোকৰ দৰকাৰ হ'ব। তো বাই বাই গাইজ, আশা কৰোঁ আপোনালোকে ভালে থাকক আৰু ভাল লাগিলে মোৰ ভিডিঅ'খন লাইক শ্বেয়াৰ কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব এটা কৰি দিব। বাই বাই।